বিশালৰ দুষ্কাৰ্যত ভাঙুৰ খাইছে অইলৰ শীৰ্ষ বিষয়া। অইলৰ চিকিৎসালয়ৰ ফাৰ্মাচীত পাৰ্চেলিয়াৰ দৰদ। বিশালৰ প্ৰতি অইলৰ একাংশ শীৰ্ষ বিষয়াৰ দৰদৰ আঁৰত পাৰ্চেলিয়া ফাৰ্মাচিউটিকেল কোম্পানী। অইলৰ একাংশ শীৰ্ষ বিষয়াৰ বিশেষ মৰমৰ বাবেই প্ৰতিষ্ঠাৰ পাঁচ মাহতে ভাল ব্যৱসায় কৰিব পাৰিছে বিশাল ফুকনৰ পাৰ্চেলিয়া ফাৰ্মাচিউটিকেল কোম্পানীয়ে। অইলৰ চিকিৎসালয়ত উপলব্ধ হৈছে মাত্ৰ পাঁচ মাহ পুৰণি পাৰ্চেলিয়া ফাৰ্মাচিউটিকেল কোম্পানীৰ দৰৱ। 2024 চনৰ ফেব্ৰুৱাৰীত জাক জমকতাৰে বিশাল আৰু সুমিয়ে মুকলি কৰিছিল দৰৱ প্ৰস্তুত কৰা প্ৰতিষ্ঠানটো। সুলভ সামগ্ৰীৰ দোকানৰ বাবে বহুতৰে পৰিচিত ডিব্ৰুগড়ৰ চহৰৰ বাণীপুৰৰ সাত নম্বৰ বাইলেনৰ সুমি বৰাৰ ঘৰতে থম ধৰি উঠিছিল পাৰ্চেলিয়া ফাৰ্মাচিউটিকেল কোম্পানী। ঘৰতে পাতি লোৱা প্ৰতিষ্ঠানত অংশীদাৰ হৈছিল সুমিৰ ককায়েক ৰাজীৱ বৰা আৰু বৌয়েক জিংকি মিলি। ফেব্ৰুৱাৰীত উৎপাদন আৰম্ভ হোৱা পাৰ্চেলিয়াৰ দৰৱ এদিনো পৰি থকা নাছিল বাণীপুৰৰ সাত নম্বৰ বাইলেনৰ ঘৰখনত। পোনে পোনে অইলৰ চিকিৎসালয়ৰ গুদাম পাইছিলগৈ। যেন পাৰ্চেলিয়াৰ দৰৱৰ বাবেহে ৰৈ আছিল অইলৰ ৰোগীয়া কৰ্মচাৰী। আৰোগ্য লভিবলৈ যেন নাখালেই নহ'ব পাৰ্চেলিয়া ফাৰ্মাচিউটিকেল কোম্পানীৰ দৰৱ। কিন্তু কিয় যুগ যুগ ধৰি দৰৱ প্ৰস্তুত কৰি অহা প্ৰতিষ্ঠানক একাষৰীয়া কৰি অইলৰ শীৰ্ষ বিষয়ে কিয় অগ্ৰাধিকাৰ দিছিল বিশাল ফুকনৰ পাৰ্চেলিয়া ফাৰ্মাচিউটিকেল কোম্পানী? ইয়াৰ আঁৰত থকা ৰহস্য ভেদ কৰিবলৈ চিকিৎসা সেৱাৰ দিশ চোৱা চিতা কৰা শীৰ্ষ বিষয়াক তলব কৰিবনে অইল কৰ্তৃপক্ষই? 2000 কোটি টকীয়া কেলেংকাৰীৰ তদন্তত আৰক্ষীয়ে সাঙুৰি ল'বনে পাৰ্চেলিয়া ফাৰ্মাচিউটিকেল কোম্পানীৰ পৰা দৰৱ কিনা অইলৰ শীৰ্ষ বিষয়া? হয়তো কিছুদিন পাছতে ওলাব এই প্ৰশ্নৰ উত্তৰ। নিউজ ডেস্ক, News18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।